বিজেপিৰ মুখ্য কাৰ্যালয়ত আজি মুকলি কৰা হয় বিজেপিৰ নিৰ্বাচনী ইস্তাহাৰ সংকল্প পত্ৰ হিচাপে প্ৰকাশিত ইস্তাহাৰত ঘোষণা কৰা হৈছে বহু প্ৰতিশ্ৰুতি ইস্তাহাৰ মুকলি অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিং অৰুণ জেটলী সুষমা স্বৰাজকে ধৰি বহু সংখ্যক নেতা উপস্থিত থাকে পুনৰ ক্ষমতালৈ আহিলে গৃহীত কৰা হ'ব নাগৰিকত্ব সংশোধনী বিধেয়ক দুয়োখন সদনতে বিধেয়ক গৃহীত কৰিবলৈ বদ্ধপৰিকৰ বিজেপি নাগৰিকত্ব সংশোধনী বিধেয়কৰ জৰিয়তে বিপন্ন হ'বলৈ দিয়া নহ'ব বিজেপিৰ সংকল্প পত্ৰ প্ৰকাশ কৰি এই মন্তব্য ৰাজনাথ সিঙৰ যোৰহাট সমষ্টিত ব্যাপক নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে প্ৰতিখন জনসভাতেই প্ৰধানমন্ত্ৰী মোদী আৰু মুখ্যমন্ত্ৰী সোণোৱালৰ সমালোচনাৰে থকা সৰকা কৰিছে গগৈয়ে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ আক্ৰমণৰ লক্ষ্য হৈছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও তৰুণ গগৈৰ বিৰুদ্ধে সৰব সৰ্বানন্দ সোণোৱাল অনাহকত বিতৰ্ক কৰি সময় নষ্ট কৰি লাভ নাই তৰুণ গগৈয়ে বদৰুদ্দিনৰ শৰণাপন্ন হোৱাত বহু কংগ্ৰেছ কৰ্মীও অসন্তুষ্ট হৈছে আজি বহু ছাত্ৰ যুৱক কৃষক সংগঠন নেতৃত্ব এতিয়া বিজেপিত যোগদান কৰিছে কাৰণ বিজেপিৰ হাতত অসম সুৰক্ষিত বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল মহন্তই কৰিব ভোট বৰ্জন আগন্তুক লোকসভা নিৰ্বাচনত ভোট নিদিয়ে বিজেপিয়ে নাগৰিকত্ব সংশোধনী বিল পুনৰ উত্থাপন কৰাৰ কথা প্ৰকাশ কৰাৰ পৰিপ্ৰেক্ষিতত ভোট বৰ্জনৰ সিদ্ধান্ত লয় মহন্তই যোৰহাটৰ টিয়কত কংগ্ৰেছ প্ৰাৰ্থী সুশান্ত বৰগোহাঁইলৈ এক বিশেষ সমৰ্থন লোৱা হয় আৰু মুকলি সমৰ্থন জনাইছে অগপ কৰ্মী অশোক বৰাই কংগ্ৰেছ প্ৰাৰ্থীগৰাকীক লগত লৈ চুবুৰীয়ে নিৰ্বাচনী প্ৰচাৰ চলাইছে বিশিষ্ট শিক্ষাবিদ তথা অগপৰ কৰ্মী অশোক বৰাই বিজেপিৰ বিৰুদ্ধে মাৰ বান্ধি থিয় হবলৈ মুকলি আহ্বান জনাইছে বৰাই আজি নগাঁৱত পুনৰ অৰ্ধশতাধিক সমৰ্থকসহ বিজেপিত যোগদান কৰিলে কংগ্ৰেছ নেতা কংকন গোস্বামীয়ে পাখিমুৰীয়া ব্লক কংগ্ৰেছৰ সাধাৰণ সম্পাদক দায়িত্বত থকা কংকন গোস্বামীয়ে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ স্বেচ্ছাচাৰিতাৰ বাবে কংগ্ৰেছ ত্যাগ কৰা বুলি মন্তব্য কৰে এইবাৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক পগলাৰ লগত তুলনা ৰকিবুল হুছেইনৰ হিমন্তৰ নাচক লৈ ৰকি হিমন্তৰ বাকযুদ্ধ তুংগত উঠাৰ সময়তেই এইবাৰ এখোপ আগুৱাই নগাঁৱৰ সভাত হিমন্তক পগলা বুলিলে ৰকিবুলে নাহৰকটীয়াৰ লেঙেৰিজান চাহ বাগিচাত বনৰজাই চিকাৰ কৰাৰ দৃশ্যবন্দী হ'ল কেমেৰা কেমেৰাৰ সন্মুখতে এটা নাহৰ ফুটকী বাঘে চুচৰাই লৈ গ'ল এটা ছাগলী ছাগলী চিকাৰৰ সমগ্ৰ দৃশ্যবন্দী হ'ল চাহ বাগিচাৰ কৰ্মচাৰী দেৱু হাজৰিকাৰ মোবাইলত শিৱসাগৰৰ ডিমৌত সুৰাভৰ্তি ট্ৰাক জব্দ আবকাৰী বিভাগ আৰু আৰক্ষীৰ অভিযানত জব্দ সুৰা কঢ়িওৱা তিনিখন ট্ৰাক তিনিচুকীয়া অভিমুখী আছিল ট্ৰাককেইখন ৰহাৰ হাৰিয়ামুখৰ কেইবাখনো গাঁৱৰ গাঁওবাসীৰ মন্ত্ৰী বিধায়কৰ প্ৰতি ক্ষোভ কলং নদীৰ ওপৰত এখন পকী দলং নিৰ্মাণ নোহোৱাত অসুবিধাৰ সন্মুখীন হৈছে বৃহত্তৰ অঞ্চলবাসীয়ে ৰাইজে নিজৰ কাঠিৰ ধনেৰে সাজি উলিওৱা দলংখনৰ অৱস্থা বৰ্তমান জৰাজীৰ্ণ হাজো নলবাৰী পথৰ শক্তিবৰীত ভয়াৱহ পথ দুৰ্ঘটনা দেওবাৰে নিশা অচিনাক্ত বাহনৰ খুন্দাত থিতাতে নিহত হয় এজন বাইক আৰোহী নিহত বাইক আৰোহী নূৰ মহম্মদ আলী আনহাতে দুৰ্ঘটনাত আহত আনজনক সংকটজনক অৱস্থাত চি এন আৰ চিলৈ প্ৰেৰণ নগাঁৱৰ কচুৱাৰ লংকা গাঁৱত ৰাইজে আটক কৰে দুই গভাই চোৰক দুয়োটা চোৰকে ৰাইজে দিলে উত্তম মধ্যম নিশা চাৰিটাকৈ ঘৰত কোনো নথকাৰ সুযোগ লৈ লুটপাট চলাইছিল লুটিনীয়ে প্ৰায় ডেৰ লাখৰ সোণৰ অলংকাৰ লগতে নিশা চোৰে লৈ যায় এখন বাইক তিনিচুকীয়াৰ নপুখুৰীৰ সমীপত ভয়াৱহ অগ্নিকাণ্ড এটা প্লাষ্টিকৰ গোদামত বিধ্বংসী জুইৰ সূত্ৰপাত ভয়াৱহ অগ্নিকাণ্ডত জাহ গ'ল কেইবা লাখ টকাৰ সা সামগ্ৰী অগ্নি নিৰ্বাপক বাহিনীৰ তিনিখন বাহনেৰে নিৰ্বাপন কৰা হয় জুই ধেমাজিৰ বিভিন্ন প্ৰান্তত চলিছে বিহুৰ আখৰা শ্ৰীপানীৰ জনকল্যাণ গাঁৱৰ বোৱাৰীসকল ব্যস্ত এতিয়া পথাৰত গছৰ তলত বিহু নচাত জাত জাত বিহু নামেৰে মুখৰিত হৈ পৰিছে গাঁৱৰ চৌপাশ নগাঁৱৰ চামগুৰিত ঠায়ে ঠায়ে অনুষ্ঠিত হৈছে ঢোলবাদন আৰু বিহু নাচৰ কৰ্মশালা হালুৱা গাঁও আঞ্চলিক যুৱ মঞ্চৰ উদ্যোগত হালুৱা গাঁও চাৰিআলিত আৰম্ভ হৈছে বিহুৰ কৰ্মশালা এই কৰ্মশালাত অংশগ্ৰহণ কৰিছে 16 ঢোলবাদক আৰু প্ৰায় 30 নাচনী দৰং জিলা বোৱাকটা সমবায় সমিতি আৰু হস্ততাঁত আৰু বস্ত্ৰশিল্পৰ উদ্যোগত আয়োজন কৰা হৈছে গামোচা মেলা ৰঙালীক আদৰিবলৈ প্ৰায় 25,000 থলুৱা গামোচাৰে ভৰি পৰিছে মঙলদৈৰ জয়ন্ত হাজৰিকা উদ্যান আৰু বৰপেটাত আই পি এলক লৈ যোৱাৰ বিৰুদ্ধে নিশা আৰক্ষীয়ে চলালে অভিযান নগদ ধনসহ আটক হ'ল এজন বুকী 14,000 অধিক টকা জব্দ বুকীজনৰ পৰা লগতে জব্দ এটা মোবাইল হেণ্ডছেট 3টা নোটবুক ধৃত বুকীজনৰ নাম আব্দুল হামিদ